Hello everyone, apnalko hokoluke mor notun eta video le swagatam janaisu aru aji hoise dokhomi hekane dokhomi dina sakiti bole ulaisu aru polok tenta sai thibo video tu arambho koru bolo jao eta sakiti bole aru hulai meli jeti qualihan khate thibo moi entolo pathi goya anko aje puja tini bole dwar kola khali silai na hole eta sila bole uthe Sandal got full. এতিয়া আকৌ ওলাইছো ৰাতি পূজা সাবলৈ বেছি ৰাতি হোৱা নাই এতিয়া পাঁচটামান বাজিছে আমি যাওঁ যিহেতু বহুত ঠাইত দশমী দিনা উটুৱাইছিল আৰু বহুত ঠাইত পিছত উটুৱাইছিলে আমাৰ নগাঁৱত যিহেতু উটুৱা নাই সেইকাৰণে এতিয়া আকৌ আমি ওলাইছো পূজা চাবলৈ যাবলৈ ব'লক তেন্তে ক'ত কি পাওঁ আপোনালোককো কেনেকৈ পূজা ক'ত কি হৈছে দেখুৱাম ইয়াত খুব সুন্দৰ সুন্দৰ অসমীয়া কিছুমান গান লগাই থৈছিলে আৰু তাৰ বাবে বহুত কপিৰাইট আহিছে সেইকাৰণে ভিডিঅ'টো মই একেবাৰে সৰু সৰু কৰি দিছোঁ
আৰু খুব সুন্দৰকৈ বনাইছিলে সকলোখিনি আগৰ দিনৰ দিনবোৰ দেখুৱাইছে যেন কেনেকুৱা আছিলে আৰু ল'ৰা ছোৱালীও মানে দেখিবলৈ পাইছে খুব সুন্দৰ Thank you.